মহিলা ভূ মাফিয়াৰ দপদপনি এডোখৰ ভূমিকে কেইবাবাৰো বিক্ৰী কৰাৰ অভিযোগ মহিলা গৰাকীৰ বিৰুদ্ধে টেঙা আম এবাৰহে বেচিব পাৰি পিছে এডোখৰ মাটিকেই বেচা দিব পাৰি এবাৰ নহয় দুবাৰ নহয় একেডোখৰ মাটিকে চাৰি বেচা দিলে এগৰাকী মহিলাই চাৰিজন গ্ৰাহকক চাৰিটা বেলেগ বেলেগ দামত মাটি বেচি ৰাম ঠগন নিছিল এইগৰাকী চতুৰ মহিলাই পিছে একেদিনাই একেডোখৰ স্থানত চাৰি মাটি গ্ৰাহক উপস্থিত হোৱাৰ পিছতেই ফাদিল হল বৃহৎ হেৰাফেৰি ওলাল উৰহী গছৰো তাৰ পিছত এই পৰিণতি স্থানীয় মহিলাৰ দলে প্ৰবঞ্চক মহিলাক দিলে শাস্তি তাই মোৰ মাটি দেখুৱাই দেখুৱাই বেলেগৰ পৰা পইচা লৈছে মোটামুটি চাৰি পাঁচটা মানুহৰ পৰা পইচা লৈ মোটামুটি আমি শুনা মতে 60-70 লাখ টকা লৈছে যিবিলাক মানুহে মাটি কিনিছিলে তাৰে এজন মানুহ আমাৰ ঘৰত মাদাৰ-ইন-ল'হঁতৰ ঘৰত আহি কিনে ফুটপোষ কৰাৰ কাৰণে আহিছিলে তেতিয়াহে তাৰমানে আমি কথাটো গম পালোঁ যে তাই এনেকুৱা বদমাছি কাম কৰি আছে গতিকে আজি তাৰমানে আমি তাইক বহুত দিনৰ পৰা তাইক মানে হেৰি কৰিবৰ কাৰণে চেষ্টা চলাই আছিলোঁ থানাতো এজাহাৰ দিয়া আছে তেতিয়া তাৰমানে তাই আজি গোটেই ৰাইজৰ মানুহে তাইক দেখা পাই ধৰিলে ঘটনাৰ স্থান মহানগৰীৰ নালাপাৰা মহিলাৰ পৰা মাটি কিনা চাৰি গ্ৰাহককে ধৰি অঞ্চলটোৰ লোকসকলে প্ৰবঞ্চক মহিলাগৰাকীক ধৰি চমজাই দিয়ে বশিষ্ঠ আৰক্ষী ইয়াৰ পিছতেই বশিষ্ঠ আৰক্ষীয়ে মহিলাগৰাকীক আটক কৰি থানালৈ লৈ যায় বশিষ্ঠৰ পৰা উৎপল হালৈ News18 অসম নৰ্থ ইষ্ট শতবৰ্ষ গৰকিলে চীনৰ কমিউনিষ্ট পাৰ্টীয়ে বেইজিঙৰ টিয়ানমেন স্কুৱেৰত অনুষ্ঠিত হ'ল আড়ম্বৰপূৰ্ণ অনুষ্ঠান হাতত চীনৰ ৰাষ্ট্ৰীয় পতাকা আৰু দলৰ পতাকা লৈ ওলাই আহিল শ শ শিশু প্ৰতিবেদন আগবঢ়াই বিদায় ল'ম নমস্কাৰ কমিউনিষ্ট চীনৰ এশ বছৰ বেইজিঙৰ টিয়ানমেন স্কুৱেৰত আড়ম্বৰপূৰ্ণ অনুষ্ঠান হাতত চীনৰ ৰাষ্ট্ৰীয় পতাকা আৰু দলৰ পতাকা লৈ শ শ শিশু হাজাৰ হাজাৰ সেনা জোৱান শ শ চীনা নাগৰিক সকলোৱেই ভাগ লৈছে শতবৰ্ষ উদযাপনত বেইজিঙৰ আকাশতো দেখা গ'ল শতবৰ্ষ উদযাপনৰ জাক জমকতা চীনৰ বায়ুসেনাই আকাশতে আঁকি পেলালে এশ বিমানৰ কাৰুকাৰ্য ৰঙীন বেলুনেৰে ভৰি পৰিল বেইজিঙৰ আকাশ 1949 চনত মাও জেডঙে পিপলছ ৰিপাব্লিক অৱ চাইনাক ঘোষণা কৰা টিয়েনমেন স্কুৱেৰৰ একেখন মঞ্চৰ পৰাই দেশৰ জনগণক সম্বোধন কৰিলে চীনৰ ৰাষ্ট্ৰপতি শ্বি জিনপিঙে মানে জানেনে মাইথান